শুনিছে কবলে হ আমরে গাওতে এরা কিমান খাটি খাটি লেন্স কাটৰ অৰ্ডাৰ দি থৈছিল জুহাৰত যে এটা আহি পাইছে আজি এবাৰ আমি দুইটাই চশমা ফ্ৰেম বাৰ লেন্স কাটৰ পালিছো আগতে লোৱা নাই বাবে এবাৰ প্ৰথম এখন নিয়া লৈছ ন পিনা এবাৰ চশমা মানে বাইদেউ চাইছে নুখুলিবা পিন্ধি থাকা এ মই চইচ কৰিছোঁ সদায় বেলেগ বেলেগ চচ সদায় মানে বৰ ডাঠ ফ্ৰেমৰ চচমাবোৰ লৈ এবাৰ মই চইচ কৰিছোঁ চাৰি হওক ভাল হৈছে ন ভাল হৈছে অঁ এইটো এইটো এই আগৰ এনেকুৱা ফ্ৰেমবোৰ পিন্ধি থাকে ডাঠ ডাঠ এইবোৰ মানে মই এবাৰ ষ্টাইলিছ কৰি দিছোঁ ফোনটো সেইটো কাৰ ওলাব দিয়া সেইটো মোৰ দেখো দেখো মই বেলেগ এটা লৈছিলোঁ কেটা এটা কিন্তু কেটাটো পিছত নল'লোঁ পিছত এইটোৱে ল'লোঁ কি ধুনীয়া লাগিছে ন চা কালাৰটো অলপ পিংক টাইপ বুঢ়া বুঢ়ী মানুহ চশমা ফ্ৰেমবিলাক অলপ চেঞ্জ কৰি দেখা হ'বলৈ চেষ্টা কৰিছে শুভ সন্ধিয়া সকলোকে আজি এটা নতুন ব্লগৰ আৰম্ভ কৰিছোঁ আগফালে দুজন চব এইয়া উঠি আহিছে ঠিক হৈ আহিছে আজিকালি ডাঙৰ হৈছে যে চিটৰ পৰা নামিলোঁ নামিলোঁ ক'লে উঠি আহিছে আৰু আমি আহিছোঁ আচলতে স্বাধীনতা দিৱস আক্ষণ বুলি ক'ব পাৰি স্বাধীনতা দিৱসলৈ আৰু মাত্ৰ এদিন বাকী আছে প্ৰথমতে ভাবিছোঁ অকণমান এইফালে ডিব্ৰুগড়ৰ অকণমান টাউনৰ পৰা দূৰত আছে লাহোৱাল ফালে এদিনা চেৰামিক টাপ পোৱা যায় তাৰপৰা ভাবিছোঁ টাপ কেইটামান লওঁ আহি আছোঁ কিন্তু আগতে অহা নাই কাৰণে চিনি নাপাওঁ যে আন্ধাৰো হ'ল সেইকাৰণে চাই চাই আহি আছোঁ এইটো টুকলুকটো আগফালে লৈ আহিলোঁ ভয় লাগে পিছফালে থিয় হৈ আহি আছে যে এইখিনিতে আপোনালোকক মানে স্বাধীনতা দিৱসৰ বহুত বহুত শুভেচ্ছা জনাইছোঁ এইবাৰ সঁচাকৈ মানে হাৰ ঘৰ তিৰংগাৰ কাৰণে ৰাস্তাই পদূলিয়ে গাড়ীয়ে মটৰে মানুহৰ ঘৰে দুৱাৰে চবতে তিৰংগা উৰি আছে একদম পুৰা সগৌৰৱে সেইকাৰণে খুব ভাল লাগিছে মনটো আজি ভাবিছোঁ আৰু কাম কেইটামান হাতত লৈ আহিছোঁ কিন্তু দেৰি হ'ল যে ওলাই আহা কি কিমান দূৰ হেৰি হয় নাজানো আৰু নতুন চচমাযোৰ কেনেকুৱা লাগিছে কওক লেন্স কাৰ্টৰ পৰা কিনিলোঁ চচমাযোৰ আপোনালোকক দেখাইছিলোঁ ন আনবক্সিং নতুন চচমাযোৰ এযোৰৰ লগত এযোৰ ফ্ৰী অফাৰ চলি আছিলে লেন্স কাৰ্টত যোৰহাট গৈছিল যে তাৰপৰা কিনিলোঁ ইমান ধুনীয়া লাগিছে নহয় এওঁৰ যোৰো ভাল লাগিছে মোৰ যোৰ ভাল লাগিছে আৰু বহুত ৰিজনেবল প্ৰাইচত পাইছোঁ যে 1800 মানতে দুযোৰ মানে উইথ মানে হেৰি লেন্স বজাৰৰ ফালে যাওঁ দেখাম ইমান ধুনীয়াকৈ সজাইছে নহয় গোটেই স্বাধীনতা দিৱসৰ কাৰণে মানে গোটেই তিৰংগা ধুনীয়াকৈ মানে ডেকৰেট কৰি থৈছে যদি যাওঁ সেইফালে আপোনালোকক সেইফালেও এটা ভিউ দেখাম এইটো কিমান বুলি ক'লে এইটো 150 বুদ্ধা এইটো মই খবৰ লৈ অহা মতে মানে দামবোৰ বহুত কয় কিন্তু মানে বাৰ্গেইন কৰিলে কমাই দিয়ে সেইকাৰণে এতিয়া কমতে তোৰ বুদ্ধা এইটো 950 কৈছে কিন্তু মই জানো সেইটো 200 বা 300ৰ ভিতৰতে দিব গতিকে এতিয়া দাম দৰ কৰোঁ দেই এইবিলাক এনেকুৱা টেমাও আছে নিমখ চিমখ থ'ব পাৰি যে এনেকুৱা টেমাবিলাক এইটো সৰু এইটো মানে অলপ মাজৰটো ব্লেক ব্ৰাউন গ্ৰীণ যিমান লাগে আপোনালোকৰ ঠাইবিলাকো চাগে এনেদৰেই ধুনীয়া হৈ গৈছে ন স্বাধীনতা দিৱস উপলক্ষে ডিব্ৰুগড়ৰ বজাৰৰ এই ৰাস্তাবোৰো এনেদৰে পতাকাৰে সজাইছে খুব ধুনীয়া লাগিছে দেখি পেলাই
দশটা বাজিলে আর নটুটাক লোলে মানে কি অশান্তি মানে করে নয় আর রোদটা একদম বহু বেয়া আছে কি করে একদম পুরা মানে পুরা জিদত লাগে কটা কটা করে কেনকে যে সবটা ভাল করে নয় আর বিশেষ একটু মানে সে আর আমি ঘরবা ওলাই যাতে দেরিকে গেছিল ভাত পানি বনায় মেলি এটা আর ভাত খুয়াই লো ওলাই যাতে আমি আটটা বজাতে গেছিল চাপ দোকানখান বন্ধই পাম নিছিল ভাইকে খোলা পালো বারো তারপর এটা একটা কাপড় কিনে নিছো কটনের কাইলে ভাবিছো ইহতায় পতাকাখান মানে কাপড়খানে রং করে পেলে বনাবলে দিম চিনাক আকো সাগে আজি ব্লগটা নহব কাইলে আকো লগ পাম মর্নিং সকলকে আজি নেক্সট দিনাখন হয় এ রাতিপাই দিপাই চাকনিখনকে বোলো চাফা করলো অল্প মানে ফুটাবিলাক বন্ধ হয়ে গেছে এনেকে পুড়ি পেলায় তারপর স্টিল উলটোয়ে চাফা করে দিলে ধুনকে আকো চাফা হয়ে যাব পুড়ি পেলায় এখন স্টিল উলটো মারি দিলো সব কি চাফা হল মানে মই পোহর দেখাইছো ফুটাবিলাক কি ক্লিয়ার হয়ে গেল ফুটাবিলাক ব্লক হয়ে আসে এনেদরে দাইলর লগত কোনে কোনে খাই ভাল পায় বারো তেলত পিঁয়াজ যদি অকল নহরু দিলেও ভাল হয় হেল্ল' ফ্ৰেণ্ডছ গুড মৰ্ণিং আজি হ'ল নেক্সট দিনাখন কালিয়ে ব্লগ কৰিছিলোঁ আপোনালোকক অলপ অলপ দেখাইছিলোঁ তাৰপিছত ৰাতি হ'ল আৰু আজি হ'ল দেওবাৰ সেইকাৰণে আজি ৰাতিপুৱাই ব্লগটো আৰম্ভ কৰিছোঁ আৰু মই আচলতে ব্ৰেকফাষ্ট চেকফাষ্ট কৰিলোঁৱেই গা পাও ধুই আজৰি হ'লোঁ এতিয়া ল'ৰা গৈছে হেৰি হ'লে এইটো আৰ্টৰ স্কুললৈ গৈছে ই জোনাক তাৰপিছত আমিকেইটা অলপ কাপোৰ কানি ধুইছোঁ মই আৰু আজি মানে কি বাইদেউ নাহে কাৰণে অলপ কামবোৰ বাঢ়ি যায় ঘৰ চৰ খৰা মেলা আৰু সৰুটোকো ৰখিব লাগে তথাপিতো কাম কিছুমান হাতত আছে সেইকাৰণে মই ৰাতিপুৱাই ভাবিলোঁ আজি ব্লগ চব নকৰোঁ আৰু কামবিলাকে কৰোঁ কিন্তু ব্লগ বনাই থকাৰ মানে ছাইড এফেক্ট কি হৈছে জানেনে মই ভাবিছিলোঁ আজি বোলো একো মানে মোৰ মানে বহুত কাম আছে কাম আছে মানে কি মানে পৰীক্ষা বহি অলপ চাবলৈ আছে বহুত চাবলৈ আছে সেইটো কথা কাৰণে আজি দেওবাৰ দিনটো গোটেই দিনটোৱে বহি চাম পাকঘৰলৈ আহিলোঁ আৰু আজি একো নবনাওঁ দেই বিশেষ কিবা এটা বনাই বুলি থৈ দিম তাৰপিছত আহি পেলাই পাকঘৰত আহি মন চেঞ্জ তাৰমানে মোৰ সদায় এনেকুৱা হয় নবনাওঁ বুলি ভাবিলে বনাবলৈ মন যায় আৰু যিহেতু বনাইছোঁৱেই সেই ভাবিলোঁ ব্লগটোও অকণমান কৰোঁ আৰু ব্লগ কৰি থকাৰ ছাইড এফেক্ট এইটোৱে চব ব্লগ মানে যিহেতু কিবা এটা পাকঘৰত কি কি বনাইছোঁ মেলিছোঁ লগালগ মন যায় যে ব্লগ কৰোঁ আৰু ব্লগ কৰোঁ বুলি ভাবিলে একদম পূৰা এনাৰ্জি আহি যায় এতিয়া মই এয়া প্ৰিপেয়াৰ কৰি লৈছোঁ চব কঁঠালগুটি আৰু পচলা মই খাৰ বনাম এতিয়া আপোনালোকক অকণমান দেখাম আৰু ইহঁতলৈও বনাইছোঁ মাছৰ জোল অকণমান তাৰপিছত আৰু কাচকল আৰু দাইলৰো এটা মানে কাচকল আৰু মচুৰ দাইলো এটা বনাম বইল কৰি পেলাই কাচকল মচুৰ দাইল খাই ভাল পায় নাই বাৰু দাইলতে মানে মচুৰ দাইলত কাচকল দি বইল কৰি নহৰু দি তেল মাৰিব লাগে খুব ধুনীয়া হয় আৰু সৰু ল'ৰা ছোৱালীও খুব ভাল পায় খায় আৰু কথাটো কি হ'ল মানে ঘৰৰ পৰা যেতিয়া বস্তুবোৰ আনো ঘৰৰ পৰা আনিলে মানে বিৰাট ডাঙৰ পচলা কলডিল কাচকল ইমানেই বেছি বাঢ়ি গ'ল ন আমি এতিয়া খাবই লাগিব উপায় নাই এতিয়া মাছ দুদিনমান মাজতে মাছ খাই দিলোঁ আকৌ এতিয়া নহ'ব যে এইখিনি বেলেঞ্চ কৰিব লাগিব এইখিনি ঘৰুৱা বস্তুখিনি খায় আৰু আমি আমাৰ অৰিজিনটো পাহৰি গ'লে নহ'ব ন আজি সেইকাৰণে কিছুমান বস্তু বনাই মানে খালে ভাল ল'ৰা ছোৱালীকো খুৱাব লাগে আজি বনাওক পচলা খা বলক মচুৰ দাইল আৰু কাচকল বইল কৰি থৈছিলোঁ এতিয়া এইখিনি মই পটাপট তেল মাৰি লওঁ নহৰু মাছ ভাজি নমাই ল'লোঁ আৰু এইফালে মই আদা নহৰু ৰেডি কৰি ল'লোঁ এইটো খাৰটো বনাবৰ কাৰণে সেইফালে মাছ ভাজি বাকী থকা তেলখিনিতে দিলোঁ অকণমান মিঠিগুটি ফুটিলত ইয়াতে বইল কৰি ৰখা সেয়া আলু আৰু বিলাহী দি দিলোঁ এতিয়া নিমখ হালধি দি দিম আলু অকণমান ভাজি পেলাই মই পানী দিম এইফালে কেৰাহী পাতি দিলোঁ অকণমান মিঠাতেল এতিয়া দিছোঁ অকণমান ক'লা এটা দিছোঁ শুকান জলকীয়া এখিলা তেজপাত একদম ঘৰৰ তেজপাত দেই মানে বেটবাৰীৰ পৰা লৈ আহিছিলোঁ এওঁ ৰোৱা গছৰ তেজপাত এয়া নহৰু থেতেলি লোৱা আৰু দিছোঁ আদা অকণমান সময় ভাজি ল'লোঁ এতিয়া দি দিছোঁ এয়া কঁঠালগুটি আৰু পচলা মই যোগাৰ কৰি থৈছিলোঁ সেইখিনি এতিয়া দিছোঁ জোখমতে নিমখ আৰু খাৰ দিম যিহেতু এখানে হালধি দিম সেইকাৰণে বজাৰলৈ গৈছিলোঁ যে তাত মানে ভাবিছিলোঁ খাদি পতাকাখন কিনিম কিন্তু জানানে ক'তো নাই একদম পূৰা বিক্ৰী হৈ গ'ল একদম সেই পলিয়েষ্টাৰ কাপোৰৰ পতাকাবোৰ আছে সেইকাৰণে মই এনেকৈ কটন কাপোৰ কিনি আনিছোঁ কিনি আনি এনেকৈ কালাৰ কৰিব দিছোঁ পতাকাখন মই পেঞ্চিলে এনেকৈ আঁকি দিছোঁ এইকেইটা ৰংটো কৰিব সেইখিনি ৰং আছে বনাওচোন চাওঁ ক'লো ইমান ধুনীয়া এইবোৰ কোনে আঁকিছে
এবো কোনে আকিছে কি আকি জানো হুম স্বাধীনতা দিবসৰ বহুত বহুত শুভকামনা। হেপী ইণ্ডিপেণ্ডেন্স ডে। জয় হিন্দ। জয় হিন্দ।